বিদ্যুতৰ লোড শ্বেডিঙে এতিয়া সাধাৰণ ৰাইজক অতিষ্ঠ কৰা পৰিলক্ষিত হৈছে আৰু শেহতীয়াভাৱে যিহেতু ৰাজ্যজুৰি গ্ৰীষ্ম প্ৰৱাস আৰু গ্ৰীষ্ম প্ৰৱাহৰ মাজতে বিদ্যুতৰ লুকা ভুকিয়ে সাধাৰণ ৰাইজক অতিষ্ঠ কৰিছে আৰু এই মুহূৰ্তত মই গ্ৰাম্যাঞ্চলত উপস্থিত হৈছোঁ আৰু গ্ৰাম্যাঞ্চলৰ পৰিৱেশোজুৰি ক'বলৈ যাওঁ গ্ৰাম্যাঞ্চলতো নিয়মীয়া যি বিদ্যুৎ যোগানৰ আচলতে প্ৰতিশ্ৰুতি লৈ যি বিজেপি চৰকাৰে শাসনৰ গাড়ী দখল কৰিছিল কিন্তু বৰ্তমান সময়ছোৱাত লোডশ্বেডিঙে অতিষ্ঠ কৰিছে সাধাৰণ ৰাইজক আৰু এই মুহূৰ্তত জিলাখনৰ আচলতে গুৱাকুছিত উপস্থিত হৈছোঁ আৰু গুৱাকুছিতো দেখিবলৈ পোৱা গৈছে যে ল'ড শ্বেডিঙে এতিয়া সাধাৰণ ৰাইজক অতিষ্ঠ কৰা পৰিলক্ষিত হৈছে হৈছে উল্লেখ কৰিব বিচাৰিছোঁ যে শেহতীয়াভাৱে মুখ্যমন্ত্ৰীগৰাকীয়ে তেইছ ঘণ্টাকৈ আচলতে বিজুলী যোগান ধৰাৰ কথা কৈছে কিন্তু এইসকল আচলতে প্ৰকৃত যি গ্ৰাম্যাঞ্চলৰ লোকেই হওক বা চহৰ অঞ্চলৰ লোকেই হওক আচলতে বিদ্যুৎ যোগান নিয়মিতভাৱে পাইছেনে বিভিন্ন সময়ছোৱাত ছ'চিয়েল মিডিয়া হওক বা বিভিন্ন এতিয়া দেখিবলৈ পোৱা গ'লে বিভিন্ন ধৰণৰ আচলতে পোষ্ট কৰা কিন্তু তাৰ মাজতো কিন্তু বৰ্তমান সময়ছোৱালৈকে কিন্তু বিদ্যুৎ বিভাগে যি বিদ্যুৎ যোগানৰ যি আচলতে অনিয়মীয়া যোগানৰ বাবে সকলোৱে অতিষ্ঠ হৈছে উন্নয়নৰ যোগান ধৰা হৈছে ত' বিল যথেষ্ট পৰিমাণে বৃদ্ধি পাইছে বিদ্যুতৰ বিল যদিও বৃদ্ধি পাইছে কিন্তু এতিয়ালৈকে কিন্তু বিদ্যুৎ আপোনাৰ ওচৰলৈ আহিছোঁ যথেষ্ট গৰম গৰমৰ মাজতে বিদ্যুতৰ যি উলুকা ভাকু আচলতে সকলোকে অতিষ্ঠ কৰিছে ইয়াত কেনেধৰণৰ প্ৰভাৱ পৰিছে ইয়াত আমাৰ চাওক আজি বিদ্যুৎ কেইবাদিন ধৰিও যি গৰমৰ উত্তাপ গৰমৰ উত্তৰত মানুহ শুব পৰা নাই লাইনৰ যিটো ভেষভাওনা যি সময়ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তেইছ চৌব্বিছ ঘণ্টা তেইছ ঘণ্টা লাইন দিম বুলি প্ৰতিশ্ৰুতি দিছিল সেই সময়ত গ্ৰাম্য অঞ্চলৰ আমি আমি বসবাস কৰা গাঁও অঞ্চলত কোনো ধৰণৰ লাইনৰ সঁহাৰি একদমেই নাই মানে চৌব্বিছ ঘণ্টাৰ মাত্ৰ তিনি ঘণ্টা বা আঢ়ৈ ঘণ্টাহে লাইন থকা দেখা পৰিলক্ষিত হয় আমাৰ নলবাৰী অঞ্চলৰ বিশেষকৈ গ্ৰাম্য অঞ্চলত মানুহে গৰমৰ উত্তোপাত থাকিব নোৱাৰি বাহিৰতো থাকিব নোৱাৰে তাৰপৰা এই যিটো পৰৱৰ্তী মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে চৌব্বিছ ঘণ্টাই লাইন প্ৰতিশ্ৰুতি দি দিম বুলি প্ৰতিশ্ৰুতি দিছিল তাৰপিছত আমাৰ অসমৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মাই তেইছ ঘণ্টা দিম বুলি কথা দি আজি আঢ়ৈ ঘণ্টাও লাইন দিয়া পৰিলক্ষিত হোৱা নাই এই সময়ত আমাৰ গ্ৰাম্য অঞ্চলৰ যি অসুবিধা হৈছে ল'ৰা ছোৱালী শুব পৰা নাই যি অৱস্থাত মানুহে দিন কটাব লগা হৈছে এই আচলতে এটা লাইনৰ যিটো হেৰি এইটো ভেষ ভাওনা এই একদম অসমৰ আটাইতকৈ অকণমান্য যিটো ডিপাৰ্টমেণ্ট এইটোৱে ইলেক্ট্ৰিচিটি ব'ৰ্ড বুলি আমি সকলোৰে মানুহৰ মনত একদম প্ৰচাৰ হৈছে যে ইলেক্ট্ৰিচিটি বৰ্ডৰ দৰে ভেষভাৱনা ডিপাৰ্টমেণ্ট অসমত নাই বৰ্তমান কিমানমান সময় আপোনালোকৰ অঞ্চলত বিদ্যুৎ পাইছে মাত্ৰ দুই ঘণ্টা আঢ়ৈ ঘণ্টা যথেষ্ট গৰম থকাত বিভিন্ন সমস্যা হৈছে বাপৰে বাপ এনেকুৱা অৱস্থা হৈছে মানুহ ল'ৰা ছোৱালী ৰাখিব পৰা নাই এই ক্ষেত্ৰত ল'ৰা ছোৱালী কেনেকৈ শুই আছে ইনভাৰ্টাৰৰ চাৰ্জ ল'ব পৰা নাই তাৰ ভিতৰত কেনেকৈ অসুবিধা পৰি আছে আপোনালোকক কোৱাৰ একদম ধৃষ্টতাই নাই বুলি ক'ব পাৰোঁ চাওক আজিৰ পৰা তাতে বিদ্যালয় খুলিছে প্ৰচণ্ড গৰম বিদ্যালয়তো যথেষ্ট সমস্যা হ'ব সমস্যা একদম বিদ্যালয়বিলাকত যিটো ল'ৰা ছোৱালী আহিব তাত আজিলৈ এই মুহূৰ্তলৈ বিদ্যুৎ নাই এই অঞ্চলত এখন স্কুল আছে আমি স্কুলখনৰ কাষত আছোঁ এই স্কুলখনতো আপোনালোকে চাওঁ এই স্কুলখনত এতিয়ালৈ বিদ্যুৎ নাই ল'ৰা ছোৱালী কেনেকৈ সোমাই সোমাইছে গৰমৰ উত্তপত থাকিব পৰা নাই ধন্যবাদ জনাইছোঁ যুৱক এগৰাকী আছে মই আপোনাৰ পৰাও জানিব বিচাৰিম কি ক'ব যথেষ্ট গৰম তাৰ মাজতে বিদ্যুতৰ যি লুকা ভাকু লুকা ভাকু সকলোকে অতিষ্ঠ কৰিছে সমস্যা কেনে হৈছে আমাৰতো বহুত সমস্যা হৈছে যিহেতু প্ৰায় এমাহ ধৰি প্ৰায় আমাৰ ইয়াত বিদ্যুৎ বহুত অচল হৈ পৰিছে তাৰ কাৰণে আমাৰ গুৱাহুছীবাসীৰ ৰাইজ তথা আমাৰ গোটেই নলবাৰীবাসী ৰাইজৰ যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁসকল স্কুলত আহি আজিৰ পৰাই যিহেতু স্কুলখন খুলিছে স্কুলত আহি তেখেতসকলে গৰমত প্ৰকোপ গৰমত পঢ়িব পৰা নাই যিহেতু কাৰেণ্ট কাৰেণ্ট নাই তাৰ পৰা আমাৰ গাঁওসমূহতো বহুত বহুত সমস্যা হৈছে যিহেতু আমাৰ গাঁৱত বিশেষকৈ গাঁৱৰ মানুহৰ তাত ইনভাৰ্টাৰৰ ব্যৱস্থা নাই যিহেতু আমি লাইনক আশা কৰি কেনে আমি ইয়াত থাকোঁ সেইটো যিহেতু এমাহমান ধৰি এনেকুৱা অৱস্থা হৈ আছে আমাৰ বহুত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছোঁ আমি ধন্যবাদ জনাইছোঁ আচলতে যথেষ্ট সমস্যা সকলোৱে পাইছে এগৰাকী ই ৰিক্সা চালক আছে মই তেখেতৰ পৰা জানিব বিচাৰোঁ আপোনাৰ পৰা জানিব বিচাৰোঁ যথেষ্ট আচলতে বিদ্যুতৰ লুকা ভাকোঁ আপুনি যিটো এই ই ৰিক্সাখনো বিদ্যুতৰ জৰিয়তে চাৰ্জ কৰিব লগা হয় সমস্যা কেনে হৈছে সমস্যা মানে আজি দুদিন তিনিদিনৰ পৰা ই ৰিক্সাৰ ফুল চাৰ্জে দিব পৰা নাই যাৰ বিনিময়ত আমি ভাড়া মাৰিব পৰা নাই তাৰমানে অলপ টাউনলৈ গ'লে ঘৰত গুচি আহিব লাগে সেইটো সমস্যা হৈছে লাইনৰ কাৰণে এতিয়া চাৰ্জ নাথাকে লাইনৰ চাৰ্জ লাইন নাথাকিলে চাৰ্জ কৰ পৰাই দিম ইমান টকা মাহত আমি বিল দিওঁ মোটামুটি বাৰশ চৈধ্যশ টকা আমি মাহে মাহে বিল দিওঁ তেনেস্থলত এতিয়া লাইন নাই দুই ঘণ্টা বা আঢ়ৈ ঘণ্টা লাইন থাকে আমাৰ বহুত অসুবিধা হৈছে এতিয়া আমি মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ যাতে আপুনি যিটো প্ৰতিশ্ৰুতি দিছিলে যে আমি তেইছ ঘণ্টা লাইন দিম আপোনালোকে বিছ ঘণ্টা লাইন দিয়াৰ ব্যৱস্থা কৰক তেইছ ঘণ্টা নালাগে আপুনি বিছ ঘণ্টা লাইন দিয়ক এতিয়া বৰ্তমান বিছ ঘণ্টা তেইছ ঘণ্টাৰ ফলত আমাৰ দুই ঘণ্টা আঢ়ৈ ঘণ্টাই লাইন পাই আছোঁ আমি গ্ৰাম্য অঞ্চলত স্মাৰ্ট মিটাৰ দিয়া হৈছে যথেষ্ট বিলো বৃদ্ধি পাইছে কিন্তু তাৰ মাজতে কিন্তু নিয়মীয়া বিদ্যুৎ যোগান ধৰা হোৱা নাই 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 এইটো নিয়মীয়া বিদ্যুৎ নাই এতিয়া বৰ্তমান আজি বহুদিনৰ পৰা আমি লাইনৰ লুকা ভাগো দেখা পাই আছোঁ স্মাৰ্ট মিটাৰৰ যেতিয়াৰ পৰা বহাইছে তেতিয়াৰ পৰা লাইনৰ বিলটো তাৰমানে চৈধ্যশ পোন্ধৰশ টকা মান্থলি আহি আছে আমাৰ এনেই অসুবিধা হৈ আছে ইমান টকা বিল আহে তথাপিও তাৰে মাজত আৰু লাইনো নাপাওঁ এই গৰমত তাৰমানে ৰিক্সাৰ মানে চাৰ্জটো দিবই পৰা নাই ঘৰত থকাৰো মানে অৱস্থা নহয় হৈ গৈছে এনেকুৱা তাৰমানে গৰম তেনেস্থলত লাইনটো নাই হাঁ নিশ্চিতভাৱে ধন্যবাদ জনাইছোঁ আৰু ক'ব লাগিব যে চব চৌব্বিছ ঘণ্টা বিদ্যুতৰ দিয়াৰ প্ৰতিশ্ৰুতি দি ৰাজ্য চৰকাৰ চৰকাৰলৈ আচলতে শাসনলৈ আহিছিল আৰু তাৰপিছতো যদি শেহতীয়াভাৱে ক'বলৈ যাওঁ যথেষ্ট আচলতে গৰম আৰু ৰাজ্য যদি গৰমৰ প্ৰকোপ বৃদ্ধি পাইছে প্ৰতিটো দিনত যথেষ্ট প্ৰকোপ গৰমৰ প্ৰকোপ বৃদ্ধি পাইছে আৰু তেনে সময়ছোৱাতে বিদ্যুৎ বিভাগে আচলতে যি বিদ্যুৎ বিভাগৰ আচলতে যি ল'ৰা ধেমালি বুলি ক'ব লাগিব কাৰণ তেওঁলোকৰ যি লুকা ভাকু বিদ্যুতৰ লুকা ভাকু এতিয়া সকলোকে অতিষ্ঠ কৰিছে সৰু ল'ৰা ছোৱালীৰ পৰা প্ৰতিটো স্তৰৰ আচলতে লোকসকলে আচলতে বিভিন্ন সমস্যাৰ সন্মুখীন হৈছে আৰু বিশেষকৈ যদি ক'বলৈ যায় গ্ৰাম্যাঞ্চল আৰু গ্ৰাম্যাঞ্চলসমূহত যিহেতু প্ৰতিটো ঘৰত আচলতে ইনভাৰ্টাৰৰ ব্যৱস্থা নাথাকে যদি দুই তিনি ঘণ্টা সময় এইসকল লোকে কোৱা ধৰণে যদি দুই তিনি ঘণ্টা সময় বিদ্যুৎ যোগান ধৰা হয় এই পচণ্ড গৰমত আচলতে কেনেধৰণৰ সমস্যা হ'ব পাৰে সেয়া কিন্তু আচলতে লক্ষণীয় হ'ব আৰু শেহতীয়াভাৱে যদিহে চৰকাৰে কোৱাৰ ধৰণে তেইছ ঘণ্টাকৈ বিদ্যুৎ যোগান ধৰে তেতিয়াহ'লে নিশ্চিতভাৱে উপকৃত হ'ব কিন্তু বৰ্তমান সময়ছোৱালৈকে নলবাৰী জিলাৰ বিভিন্ন প্ৰান্তৰত যে বিদ্যুতৰ লুকা ভুকু আৰু বিদ্যুতৰ লুকাভুকি সকলোকে এতিয়া প্ৰতিষ্ঠ কৰি তোলা পৰিলক্ষিত হৈছে